আধৰুৱা জীৱনৰ আধৰুৱা প্ৰেম, আধৰুৱা জীৱনৰ মোৰ আধৰুৱা প্ৰেম। থন বান হৈ ভাগি পৰা হৃদয়খনক আজি মনটোৱে বুজাব পৰা নাই। দুকুৰি বছৰ অতিক্ৰম কৰি জীৱনটো আধৰুৱাই হৈ ৰ'ল। সেয়েহে শীতৰ শীতলতাৰে মেৰিয়াই ধৰা দেহাটোক আজি অনুভৱ কৰিছোঁ মই ক্লান্ত। মনৰ ভাৱনাবোৰক বুজাব নোৱাৰি দুপৰ নিশা চোতালৰ মাজত ৰৈ অনুভৱ কৰিছোঁ চিক্ন জোনাকৰ মাদকতা। নিয়ৰৰ টোপালবোৰে ঘৰৰ টিঙত আহি খঙতে খুন্দা মাৰিছে টপৰ টপৰ শব্দ। দূৰৰ পৰা বতাহৰ জাকৰ লগত একেলগে উৰি আহি নাকত খুন্দা মাৰি গ'ল শেৱালি ফুলৰ গন্ধই। মনটো অকণমান শান্তিৰ আভাস পোৱা যেন অনুমান হ'ল। কবি হোৱা হ'লে এটি সুন্দৰ কবিতা শব্দৰে গাঁঠি পেলালোহেঁতেন। নাই, একোৱেইটো হ'ব নোৱাৰিলোঁ। আধৰুৱা হৈ ৰ'ল জীৱন। মঞ্চত সুন্দৰ ভাষণেৰে আপুত্ৰ কৰি ডিঙিত পিন্ধিব নোৱাৰিলোঁ কেতিয়াও ফুলাম গামোচা। সুঠাম চেহেৰা এটি লৈ সুন্দৰ ড্ৰেছ পোছাক পিন্ধি লোকৰ মূৰত টঙনিয়াই টঙনিয়াই খাবও নোৱাৰিলোঁ। বিশ্ববিদ্যালয় ডিগ্ৰী লৈ হয়তো কোনো কলেজত প্ৰবক্তাও হ'ব নোৱাৰিলোঁ সাংস্কৃতিক পথাৰত নতুন সৃষ্টিৰ শলিতা ৰচিব। ভগৱানৰ অৱদান নহ'ল এজন ভাল গায়ক হ'বলৈ, সুন্দৰ সুন্দৰ গীত গাই প্ৰিয়জনক উপহাৰ দিবলৈ। নোৱাৰিলোঁ কেতিয়াও স্বাৰ্থপৰ হ'বলৈ। সেয়েহে হয়তো প্ৰতিটো খোজত যেন জীৱনত ঠগেই খাওঁ। নোৱাৰিলোঁ কাৰোবাৰ প্ৰেমক তেওঁ বিচৰা ধৰণে সাৰ্থক দিবলৈ। সেইবাবে হয়তো কাৰোবাৰ দৃষ্টিত মই নাম্বাৰ 1 হ'বও নোৱাৰিম। আক্ষেপেৰে জৰ্জৰিত মোৰ মন, চকুৰ সন্মুখত দেখা ভুলবোৰ নেদেখুৱা বুলি ভাবিও দেখিবলগীয়া হয়। নোৱাৰিলোঁ তেওঁৰ দৰে হ'ব মই। গতানুগতিক জীৱনৰ সমান্তৰালভাৱে আগবাঢ়ি গৈ আছোঁ। ভাবিছোঁ সলনি হ'ম, সকলোৰে প্ৰিয় পাত্ৰ হ'ম। দুখবোৰ দেখিলেও নেদেখা ভাল ধৰিম, তালে তাল মিলাই দুগুণ উৎসাহেৰে কৈ দিম বৰ সুন্দৰ হৈছে আগবাঢ়ি যোৱা। মই জানো কিন্তু আৱেগৰ বশৱৰ্তী হৈ চঞ্চল মনটোক বুজাব নোৱাৰি তুমি আগবাঢ়ি গৈছা বিশ্বাসৰ বলুকাত সকলোৰে আক্ষেপবিলাকক লৈ। শব্দৰ মায়াজালে তোমাক মই বান্ধি ৰাখিব নোৱাৰিব পাৰোঁ, কিন্তু স্বাৰ্থপৰহীন মৰমৰ চানেকিত সুন্দৰকৈ ফুলবোৰ গুঠি থৈছোঁ কোনোদিন তোমাক পাহৰিব নোৱাৰাকৈ। শ্বাহজাহানৰ দৰে মমতাজৰ প্ৰেমৰ প্ৰতীক তাজমহল মই তোমাৰ বাবে সাজিব নোৱাৰিব পাৰোঁ, কিন্তু শ্বাহজাহানৰ সেই গভীৰ মৰম ভালপোৱা মই হৃদয়ক তোমাক লৈ অনুভৱ কৰিব পাৰোঁ। নাই, নোৱাৰিলোঁ, একোৱেই কৰিব নোৱাৰিলোঁ। সেয়েহে অনুভৱ হয় আজি বাৰুকৈ আধৰুৱা জীৱন মোৰ আধৰুৱাই হৈ ৰ'ল।